আজি অসমীয়া ক'ব পাৰোঁ ক'বলৈ কওঁ তেওঁ সূত্ৰটো ক'ব পাৰিব জানো নে কি কয় গতিকে নিজৰ ইংৰাজী ভুলকৈ ক'লে লাজ নকৰিব চেষ্টা কৰিব লাগে ফ্ৰান্সত গৈ মই অনুভৱ কৰিলোঁ ইংৰাজী যিমানখিনি জানো শিকি গৈছিলোঁ তাৰপিছত দেখিলোঁ আপুনি হাজাৰ ইংৰাজী তেওঁলোকক কওক তেওঁলোকে ফ্ৰান্সত উত্তৰ দিয়ে শেষত মই কি কৰিলোঁ জানেনে তেওঁলোকে ফ্ৰান্সত গৈ মই অসমীয়াত কওঁ অসমীয়া ভাষাটোৰে আপোনভাৱে কথা পাতিব নোৱাৰোনে মোৰ নিজৰ মাতৃভাষাটো ক'ব নোৱাৰোঁ কিন্তু ইংৰাজী কেতিয়াবা হ'ব পাৰে কাৰণ ইংৰাজী মানুহ এজনে ধৰি আনি যদি মই আজি অসমীয়া ক'ব পাৰোঁ ক'বলৈ কওঁ তেওঁ সূত্ৰটো ক'ব পাৰিব জানো নে কি কয় গতিকে নিজৰ ইংৰাজী ভুলকৈ ক'লে লাজ নকৰিব চেষ্টা কৰিব লাগে আৰু আমাৰ মা বাপেকে কি হয় কাৰোবাৰ লগত চিনাকি কৰি দিলে ল'ৰা ছোৱালীটো কি কওঁ বাবা কৈ দিয়াচোন আংকেলক মাতা আংকেলক মাতা কৰ্মী খুৰাক মাতা দাদাক মাতা নকওঁ আৰু কৈ মাতি দিয়াচোন মাতি দিয়া কি মাতিব দিওঁ টুইংকল টুইংকল লিটল ষ্টাৰ কেতিয়াবা কওঁনে শুৱনি আমাৰ গাঁওখনতে শুৱনি গছেৰে ভৰা ডাল ভৰি ভৰি ফল ফুল লাগে কটকা উদল ভৰা এইটো মাতি দিলেতো সন্মানেই গ'ল আৰু নে কি কয় আমি মাক দেউতাকবোৰে তেওঁলোকক সৰুৰ পৰাই শিকাওঁ যে অসমীয়া দুজন ব্যক্তি লগ পালেও প্ৰথম দুৱাষাৰিত যদি ইংৰাজীত কথা নাপাতা তোমালোকক কোনেও স্মাৰ্ট বুলি নকয় শিকাওনে নাই বাৰু কি অসমীয়া ভাষাটোৰে আপোনভাৱে কথা পাতিব নোৱাৰোনে ফ্ৰান্সত গৈ মই অনুভৱ কৰিলোঁ ইংৰাজী যিমানখিনি জানো শিকি গৈছিলোঁ তাৰপিছত দেখিলোঁ আপুনি হাজাৰ ইংৰাজী তেওঁলোকক কওক তেওঁলোকে ফ্ৰান্সত উত্তৰ দিয়ে মই আচৰিত হৈ এজনে সুধিলোঁ যে ইয়াত সকলোৱে ইংৰাজী নাজানে নেকি তেওঁলোকে বোলে নজনা নহয় কিন্তু তেওঁলোকে নকয় কাৰণ তেওঁলোকে বিচাৰে যে তোমালোকে যদি আমাৰ ঠাইত আহিছা এটা শব্দ হ'লেও আমাৰ ভাষা কোৱা শেষত মই কি কৰিলোঁ জানেনে তেওঁলোকে ফ্ৰান্সত কয় মই অসমীয়াত কওঁ নমস্কাৰ ধন্যবাদ দুটামান শিকি লৈছিলোঁ তথাপি কিন্তু চলাই দিলোঁ কাটা চামুচ হ'লে এনেকৈ এনেকৈ ইঙিত দিওঁ যে কাটা চামুচ এখন লাগে চব কথা বুজি পায় গতিকে ভাষাটো আচলতে নিজৰ মনৰ ওপৰত নিৰ্ভৰ কৰে সেয়েহে কৈছোঁ যে আহকচোন আমি সকলোৱে মিলি এই ভাওনা গীত মাত আমাৰ সংস্কৃতি আমাৰ আচাৰ ব্যৱহাৰ আমি প্ৰথমতে সন্মান কৰোঁ কাৰণ আমি মোবাইলটোত আনক চাই চাই অনুকৰণ কৰোঁতে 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 এনেকুৱা এটা অৱস্থা হৈছে না আমি অসমীয়া হৈ আছোঁ না আমি বিদেশী হৈছোঁ গতিকে সেই মাজত ওলমি যদি থাকোঁ আমাৰ জাতিটো নাথাকিবগৈ কেৱল মাত্ৰ ৰাসতে ৰাস চাম বুলি নহয় যে ৰাসৰ গানবোৰ আমি যদি ঘৰত আওৰাই থাকোঁ জ্যোতিপ্ৰসাদৰ গীত বিষ্ণু ৰাভাৰ গীত ভূপেন্দ্ৰ সংগীত এইবোৰ যদি ঘৰত আওৰাই যাই থাকোঁ মোৰ তেনেকৈয়ে মনত আছে মোৰ দেউতাই আপুনি টোপনি যাওঁতে সদায় এইবোৰ গীত গাইছিল মোক কেতিয়াও মুখস্থ কৰোৱা হোৱা নাছিল আজিলৈকে অন্ততঃ সোধে মই নিশ্চয়কৈ এটা ঘোষা এটা পদ ভাওনাৰ এফাকি বচন কিবা মই বিচাৰোঁ মই বহুত জ্ঞানী এইটো মানে সাধাৰণ এজনী ছোৱালী হয়তো আপোনালোকতকৈ বহুত কম জানো কিন্তু আজি মোৰ নিজৰ ওপৰত থকা বিশ্বাসৰ বাবে এনেকৈ মঞ্চত থিয় হৈ আছোঁ প্ৰথমতে নিজক বিশ্বাস কৰক বিশ্বাস কৰক যে মই সকলো গুণৰ পৰা সম্পূৰ্ণ হৈ যেনেকৈ আছোঁ এনেকৈয়ে ভাল আৰু আগুৱাই যাওক এই আত্মবিশ্বাসেৰে আপুনি পৃথিৱী জিকিব পাৰিব সেই বিশ্বাস আগত ৰাখি আজি পবিত্ৰ মুহূৰ্তত মোৰ দৰে সাধাৰণ ছোৱালী এজনী কথা কওঁতে যদি কিবা ভুল হৈছে ক্ষমা প্ৰাৰ্থনা কৰি এই সুন্দৰ মঞ্চখন ইমান সুন্দৰ এই ৰাস ভাগ আজি দাদাহঁতে ইমান কষ্ট কৰিছে দাদাই কলাক্ষেত্ৰৰ পৰা আহিছে ইমান কষ্ট কৰি আপোনালোকৰ মাজলৈ মই তাকে দাদাক আহিয়ে সুধিছোঁ যে আপোনাৰ গ্ৰুপটো ন এইভাগ সুন্দৰকৈ উপভোগ কৰক মই আপোনালোকক দিব পৰা একো ক্ষমতা নাই সদায় চেষ্টা কৰি আহিছোঁ যে নিজৰ অভিনয়ৰ জৰিয়তে ভাল কিবা এটা যাতে কৰি দেখুৱাব পাৰোঁ আজি মই সেই চেষ্টাই কৰি থাকিম আশীৰ্বাদ কৰিব